হয় শিৱসাগৰ জিলাৰ জাজিৰ পৰা ডিব্ৰুগৈ আচল সাতত্ৰিছত ৰাষ্ট্ৰীয় ঘাইপথৰ যি দুৰৱস্থা সেই দুৰৱস্থাই বাৰুকৈ জ্বলা কলা খোৱা আহিছে সৰ্বসাধাৰণ জনতাক আৰু সেই বিষয়ে আমি ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰি আহিছোঁ মই দেখুৱাইছোঁ সাতত্ৰিছ টং ৰাষ্ট্ৰীয় ঘাইপথত প্ৰকাণ্ড প্ৰকাণ্ড গাঁত যিবিলাকে আচলতে মৰণ থান্দলৈ পৰিণত হৈছে এই গাঁতবিলাকে এই বিধ্বস্ত পথটোৱে বিধ্বস্ত হৈ থকা পথটোৱে জ্বলা কলা খুৱাই অহাৰ সময়তে যি অকণ ভাল ঠাই আছে তাতো আচলতে ট্ৰাকবিলাক ইয়াত জধে মধে দিনে নিশাই পাৰ্কিং কৰি থয় যাৰ বাবে ইয়াত স্থানীয় যিসকল ৰাইজ আছে স্থানীয় বাসিন্দা আছে তেওঁলোক সমস্যাত পৰি আহিছে দুয়ো কাষে ট্ৰাক বৃহৎ বৃহৎ ট্ৰাকবিলাক ইয়াত ৰখাই থয় মই দেখুৱাইছোঁ এয়া কেৱল এটা ছাইডত নহয় দুয়োটা ছাইডে সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়ো কাষে এনেধৰণে ট্ৰাকবিলাক ৰখাই থয় যাৰ বাবে সমস্যাত পৰি আহিছে মই দেখুৱাইছোঁ ইয়াৰ আচলতে ৰাস্তাটো যাৰ বাবে ঠেক এই এইবিলাক ট্ৰাক যিবিলাক যিবিলাক ট্ৰাক আচলতে ৰখাই থোৱা আছে এই ট্ৰাকবিলাক এই ট্ৰাকবিলাক দিনে নিশাই ইয়াতে ৰখাই থয় আৰু এইটো হৈছে সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথ যিটো চাৰি লেনযুক্ত পথৰ নিৰ্মাণ কাৰ্য আচলতে চলি আছে সেই যিটো সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথৰ মাজত এনেধৰণে ট্ৰাকবিলাক ৰখাই থোৱা হৈছে এই মাজত এই ধৰণে ট্ৰাকবিলাক ৰখাই থোৱা হয় দিনে নিশাই ইয়াত আচলতে এক কিলোমিটাৰ জুৰি এনেধৰণে ৰখাই থোৱা হয় যাৰ বাবে ইয়াৰ যিবিলাক স্থানীয় বাসিন্দা আছে তেওঁলোকে পদূলিৰ পৰা তেওঁলোকে ঘৰৰ পৰা পদুলিয়াই দি সাতত্ৰিষ্টং ৰাষ্ট্ৰীয় ঘাইপথতো উঠিব নোৱাৰে এইসকল লোক যিসকলে আজি ক্ষোভ প্ৰকাশ কৰিছে মই তেওঁলোকৰ ভাষ্য ল'ম ভাষ্য ল'ম আচলতে কি ধৰণৰ সমস্যা পৰি আহিছে দাদা আপুনি অলপেই ভালে আহিব কি ক'ব আজি আমি দূষিত আমি উদমপতিবক কেইবাবাৰো জনাইছিলোঁ যে আমি গধিৰ পৰা ওলাই সোমাও কৰিবলৈ আমাৰ ইয়াত গোটেইখিনি দীঘল দীঘল ট্ৰাকখিনি ৰাখি থৈ দিয়ে ট্ৰেইলাৰখিনি ৰাখি থৈ দিয়ে আমি ল'ৰা ছোৱালী স্কুলত থ'ব যাওঁতে এনেকুৱা সমস্যাসমূহ মানে গাড়ী এই ৰাস্তাটো পাৰ হৈ যাব নোৱাৰি আপুনি আমি যদি সেইপিনে চাব পৰা নাই সেইপিনে চাব পৰা নাই এই যদি ৰাস্তা ব্লক কৰি থৈ দিয়ে আৰু ৰাস্তাত গাড়ীৰ ভিতৰত শুই থাকে মানুহখিনি তাৰপিছত জগাই পিনি সিহঁতক চাইড কৰিবলৈ যেনে তেনে পাৰ হৈ আমি বিপদসংকুল বিপদসংকুলৰ মাজেৰে আমি ৰাস্তাটো পাৰ হৈ যাব লাগে আমি কেইবাবাৰো জনাইছিলোঁ আমাৰ আমি ইয়াত যিখিনি কাম কৰি আছিল বা আমাৰ উদতম কৰ্তৃপক্ষক আমি যিখিনি জনাব লাগিছিলে এতিয়াৰ পৰা দুবছৰ আগৰ পৰা এতিয়ালৈকে জনাই আছোঁ কিন্তু আজিলৈকে কোনো কাণহাৰ দিয়া নাই কিন্তু আজি আপোনালোক চাওক যিখিনি গা থৈ আছে দুপুট দুপুত তললৈ গৈ আছে ইয়াত যদি কেনেবাকৈ যদি ল'ৰা ছোৱালী পঢ়ি যায় আৰু বাচি যোৱাৰ আশা নাই হয় মই দেখুৱাইছোঁ এফালে এফালে বিধস্ত সাতত্ৰিষ্টং ৰাষ্ট্ৰীয় ঘাইপথ আনফালে দুয়ো কাষে বৃহৎ বৃহৎ ট্ৰাক ৰাখি থয় কোনো চিগনেল নিদিয়াকৈ ইয়াত ৰখাই থোৱা হয় ইয়াত মানে বিপদৰ পৰা বিপদ হৈছে ৰাইজৰ সৰু সৰু ল'ৰা ছোৱালী ৰৈ থাকিবলৈ দিগদাৰ হয় স্কুললৈ যাবলৈ ইয়াতে পানী পানী জমা হৈ থাকে আৰু গাড়ীৰ পৰা বিপদ গাড়ীখিনি ইয়াত নিয়াৰ ব্যৱস্থা কৰা নাই ক্ষতি কৰা হৈছে ইহঁত ড্ৰাইভাৰবিলাকক আমি লগ পালেই মানে কওঁ ইয়াত গাড়ী নাৰাখিবা আমাৰ ৰাস্তাটো ওলাই অহা ৰাস্তাটোৰ সন্মুখতে সিহঁতি গাড়ী ৰাখি থয় সিহঁতক আকৌ নিশা হ'লে মানে গধূলি হ'লে আকৌ সিহঁতক জগাই জগাই মানে উঠাব লাগে উঠাই মানে আকৌ বহুত মানে দেৰি হৈ যায় সেইটো কৈ থাকিলেও সেই ড্ৰাইভাৰবোৰ সদায় বদলি হৈ থাকে ক'ৰ পৰা ড্ৰাইভাৰ আহে ঠিকনা গোটেই অল ইণ্ডিয়া ড্ৰাইভাৰ আহি গাড়ী আহি ইয়াত ৰখাই দিয়েহি নহয় মই পুনৰ দেখুৱাইছোঁ হাতত ইষ্টং ৰাষ্ট্ৰীয় ঘাইপথৰ মাজত আচলতে ট্ৰাকবিলাক ৰখাই থয় যাৰ বাবে এই ধৰণৰ সমস্যাৰ সন্মুখীন হৈ আহিছে ইয়াৰ স্থানীয় ৰাইজে দেখুৱাইছোঁ দুয়ো কাষে দুয়ো কাষে কেৱল এটা ছাইডত নহয় দুয়ো কাষে ইয়াত আচলতে ৰখাই থোৱাৰ ফলত আচলতে যে ইয়াত দুৰ্ঘটনাও সংঘটিত হৈ আহিছে মই দেখুৱাইছোঁ ইয়াত কেৱল এই দৃশ্য কেৱল শিৱসাগৰৰ এই চহৰৰ মাজমজিয়া এটা নহয় আন আন ঠাইতো আচলতে সাতটিষ্টং ৰাষ্ট্ৰীয় ঘাইপথত কোনো ধৰণৰ আচলতে নিৰ্দিষ্ট যি আচলতে চিহ্ন দিব লাগে বিপদ যি চিহ্ন দিব লাগে তাৰ কোনো চিগনেল নিদিয়াকৈ ইয়াত কোনো চিহ্ন নিদিয়াকৈ তেওঁলোকে এনেধৰণেই ৰখাই থয় আৰু এই পৰিৱেশটো যেতিয়া এনেধৰণে ৰখাই থোৱাৰ ফলত নিশাৰ ভাগত অধিক আচলতে বিপদজনক হৈ পৰে কাৰণ ইয়াত কোনো লাইটৰ ব্যৱস্থা নাই কোহৰ ব্যৱস্থা নাই তেওঁলোকে কোনো ধৰণৰ চিহ্ন দি নথয় আৰু তেনেধৰণেই দিনে ৰাতিয়ে ইয়াত ট্ৰাকসমূহ ৰখাই থয় যাৰ বাবে ইয়াত দুৰ্ঘটনা বিগত সমস্যাতো হৈছে আৰু অনাগত সময়ত যে ইয়াত ভয়ংকৰ দুৰ্ঘটনা নহ'ব তেনে আচলতে নিশ্চয়তা নাই গতিকে ইয়াত এটা উচিত পদক্ষেপ লোৱাৰ দাবী জনাইছে ইয়াৰ স্থানীয় ৰাইজে